চিট এটৰ ক্ষেত্ৰত নিয়মটো হ'ল যে ষ্টেট টেট নাপাতিলেহে চিট এটত আমি ল'ব পাৰোঁ। যিহেতু আমি যোৱা এবছৰ ষ্টেট টেট পাতিলোঁ আৰু তাৰ যিটো ভেলিডিটি এতিয়া আছে, গতিকে আমি যদি আজি চিট এটক সুবিধা দিওঁ তেতিয়াহ'লে হাইকোর্টে আমাৰ এপইণ্টমেণ্টটো ষ্টে কৰি দিব। কিন্তু কোনোবাই যদি কোৰ্টত গৈ চিট এটৰ কাৰণে অনুমতি লৈ আহে, মোৰ আপত্তি কৰিবলগীয়া একো নাই, চব অসমীয়াই ল'ৰা। কিন্তু মই আইনৰ গণ্ডিত থাকিব খুজিছোঁ যাতে এপইণ্টমেণ্টটো হাইকোর্টে ষ্টে কৰিব নোৱাৰে। গতিকে মই বুকত যি লিখা আছে, মই টেক্সট বুক যি লিখা আছে টেক্সট বুক মতে গৈ